नमस्कार बंधु बान्धवी आपनलोक आमार यूट्यूब चेनेल ताजीपुर टेक्नोलॉजी ले स्वागत जानाइछो। बंधु बान्धवी तोमालोके एटा स्कलारशिप आहिछे तोमालोके कारणे। तोमालोके स्कलारशिप तो एटु स्कलारशिप एप्लाई करिले तोमालोके 10,000 टका पर 20,000 टका कै पाबा। केनेके एप्लाई करिबो लागिब तोमालोकक एइ भिडिओटोर माध्यमे बितंगभावे तोमालोके सम्पूर्णक स्टेप बाय स्टेप जनाय दिम। तोमालोके भिडिओ स्किप नकराके प्रथम पर हिहलके चाइ थाका। আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা। প্ৰথমতে তোমালোকে ফৰ্মখন ক'ৰ পৰা ডাউনলোড কৰিবা তাৰ জনাইছো। প্ৰথমতে তোমালোকে ফৰ্মখন ফিল আপ কৰি দেখুৱাই দিওঁ কি কি ডকুমেণ্ট লাগিব সেইখিনিও জনাইছো। তোমালোকে ভিডিঅ'টো চাই থাকা। তোমালোকেতো এমএলএ স্কলাৰশ্বিপ হয়, তোমালোকে ইয়াত ফাৰ্ষ্টত লিখিব লাগিব নেম অফ এপ্লিকেশ্যন এপ্লিকেণ্ট যিজনে এপ্লাই কৰিব তেওঁৰ নামটো লিখিব লাগিব। তাৰপিছতে ইয়াত আহিল ডেট অফ বাৰ্থটো লিখিবা। ডেট অফ বাৰ্থটো লিখাৰ পিছত তোমালোকৰ জেণ্ডাৰ মেল ফিমেল আছে, তোমালোকে মেল হ'লে মেল লিখিবা, ফিমেল হ'লে ফিমেল দিবা। তাৰপিছত তোমালোকে গাৰ্জেন নেম দিব লাগিব, মা বা দেউতাৰ নামটো ইয়াত দি দিবা। তোমাৰ মা নাম দিব বিচাৰা যদি মা নাম দিব পাৰা, দেউতাৰ নাম দিব বিচাৰা যদি দেউতাৰ নাম দিব বিচাৰা দিব পাৰা। তোমালোকে গাৰ্জেন অকুপেশ্যন, তোমাৰ গাৰ্জেনজনে কি কৰে সেইটো দি দিবা। তাৰপিছত ৰিলেশ্যনশ্বিপ, ফাদাৰ মাদাৰ স্পাউছ কি হয় দি দিবা তোমালোকে ৰিলেশ্যনশ্বিপটো। তাৰপিছত এড্ৰেছ, তোমালোকে এড্ৰেছটো এইটো ফুল এড্ৰেছ দিব লাগিব। তোমালোকে যিখিনি লাল ডাক আছে সেইখিনি কমপ্লিট ফিল আপ কৰিব লাগিব। বহুতে ফৰ্ম ফিল আপ কৰিব নাজানে, সেইকাৰণে তোমালোকে সম্পূৰ্ণ ফৰ্মখন ফিল আপ কৰি দেখুৱাই দি আছোঁ। তোমালোকে ডিষ্ট্ৰিক্ট আহিব, ডিষ্ট্ৰিক্টটো দি দিবা। তাৰপিছত ফৰ উৰবান এৰিয়া, যদি উৰবান এৰিয়াৰ কাৰণে সেইখিনি ফিল আপ কৰিব লাগিব। মিউনিচিপাল, এম চি, এম বি, টি চি যি হয়, ৱাৰ্ড, তাৰপিছত ৱাৰ্ডটো দিব। পোষ্ট অফিচ, লোকেলিটি দি দিব লাগিব। তাৰপিছত যদি চাৰ্কুল এৰিয়া হয় তেতিয়াহ'লে ইয়াত চাৰ্কুল দিবা। চাৰ্কুল কি হয় চাৰ্কুলটো দিবা। ব্লক, ভিলেজ, জি পি, জি পি মানে গাঁও পঞ্চায়ত, টি বি, ভিলেজ, পুলিচ ষ্টেচন, পিনক'ড এইখিনি ফিল আপ কৰি দিব লাগিব। তাৰপিছত আহিল তোমালোকৰ কাষ্ট, তোমালোকৰ কাষ্ট জেনেৰেল, এছ চি, এছ টি, এছ টি পি, এছ টি এইচ, অ' বি চি, এম অ' বি চি, এইটো সকলো কেটেগৰীয়ে এপ্লাই কৰিব পাৰিব। সকলো কাষ্টে এপ্লাই কৰিব পাৰিব, বহুতে এপ্লাই কৰিব নোৱাৰে। কিছুমান এতিয়া সকলোৱে এপ্লাই কৰিব পাৰিব এইটো স্কলাৰশ্বিপৰ কাৰণে। কমিউনিটি, মাইনৰিটি হ'লে মাইনৰিটি ট্ৰিবিউটছ হ'লে ট্ৰিবিউটছ দিব পাৰিবা। যদি ৰিলিজন, তোমালোকৰ ৰিলিজন হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান, শিখ, বুদ্ধিষ্ট, জৈন, জৈন তোমালোকৰ যিখিনি হয় ৰিলিজন তোমালোকৰ সেইখিনি ফিল আপ কৰি দিবা। যিটো তোমাৰ ৰিলিজন মানে ধৰ্ম যোনটো হয় সেইটো টিক মাৰ্ক লগাই দিবা। তাৰপিছত বেংক অফ পান ডিটেইলছ, তোমালোকে বেংকৰ নামটো দিব লাগিব। বেংক, তোমালোকে বেংক নেমটো দিব লাগিব। তোমাৰ য'ত একাউণ্ট নাম্বাৰ আছে তোমালোকে বেংকৰ নেমটো দিব লাগিব। তাৰপিছত ব্ৰাঞ্চ নেম, ব্ৰাঞ্চ আই এফ এছ চি ক'ড, যিটো তোমালোকৰ পাছবুকৰ প্ৰথম পেজত পাই যাবা, আই এফ এছ চি ক'ড বুলি এটা আছে, তাক সেইটো ফিল আপ কৰি দিবা। তাৰপিছত একাউণ্ট নাম্বাৰটো সম্পূৰ্ণকৈ ফিল আপ কৰিব, ভুলকৈ নিদিবা। এইটো একাউণ্ট হোল্ডাৰ নেম দিবা। তাৰপিছত পান নংটো দিবা, যদি পান কাৰ্ড আছে পান নংটো দি দিবা। পান কাৰ্ডৰ নাম্বাৰটো লাগিব, পান কাৰ্ড যদি নাই উলিয়াই লোৱা, এইটো পান কাৰ্ড হ'লে এপ্লাই কৰিব পাৰিবা। তাৰপিছত এডুকেশ্যন ডিটেইলছ, তোমালোকে এডুকেশ্যন কিহলৈকে পঢ়িছা, কোৱালিফিকেশ্যন অফ দ্য বেনিফিচিয়াৰী কিমানলৈকে পঢ়িছা সেইটো দিবা। তাৰপিছত কোৰ্চ, তোমালোকে কি কৰি আছা, কি পাছ কৰিছা, হায়াৰ মেট্ৰিক, হায়াৰ ছেকেণ্ডেৰী, ইউ জি, পি জি, ভকেচনেল ডিপ্ল'মা, তোমালোকে মেট্ৰিক পাছ কৰাৰ পৰা সকলোখিনি আছে তোমালোকে। যোনটোৱে হয় টিক মাৰ্ক লগাই দিওঁ। যদি এইচ এছ এল চি হয় মানে টেন পাছ হয় তেতিয়াহ'লে তোমাৰ টিক মাৰ্ক লগাই দিবা। যদি এইচ এছ এছ এল চি মানে তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ, তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ যদি হয় তেতিয়া টিক মাৰ্ক লগাই দিবা। তাৰপিছত কোৰ্চ নেম, তোমাক কি কোৰ্চ কৰি আছে সেইটো ইয়াত কোৰ্চ নেমটো দি দিবা। তাৰপিছত নেম এণ্ড এড্ৰেছ, ইনষ্টিটিউশ্যন কোনটো ইনষ্টিটিউশ্যনৰ পৰা তোমালোকে পঢ়ি আছা সেইটো নাম দি দিবা। ডেট অফ এডমিশ্যন ইন টু কোৰ্চ, তোমালোকে সেই কোৰ্চটো, তোমালোকে মেট্ৰিক হওক বা হায়াৰ ছেকেণ্ডেৰী হওক, সেই কোৰ্চটো কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছা মানে এডমিশ্যন লৈছিলা, সেই এডমিশ্যন লোৱা তাৰিখটো দি দিব লাগিব ইয়াত। তাৰপিছত ৱেডাৰ আৰ ফেমিলি মেম্বাৰ অফ বেনিফিচিয়াৰী অফ গভৰ্ণমেণ্ট এমপ্লয়, যদিহে তোমালোকৰ কোনোবা ঘৰৰ পৰিয়ালৰ সদস্যই তোমালোকৰ ফেমিলি মেম্বাৰৰ ভিতৰত যদি কোনোবাই চাকৰি কৰে তেতিয়াহ'লে ইয়েছ, যদিহে নকৰে তেতিয়াহ'লে ন' দি দিব লাগিব। ৱেডাৰ এনি গভ এইড ৰিচিভ আৰ্লি আণ্ডাৰ এনি হেডকোৱাৰ্টাৰ হেড, যদি য়েছ হয় য়েছ, ন' হ'লে ন' দি দিব। তাৰপিছত আই ডি প্ৰুফ টাইপ, তোমালোকে আই ডি কি দিছা, তোমালোকে আই ডি নাম দি দিব লাগিব। আই ডি প্ৰুফ কি দিছা সেইটো ইয়াত ফিল আপ কৰি দিবা। তাৰপিছত যদি আই ডি নাম্বাৰটো, সেই আই ডি কাৰ্ডখনৰ নাম্বাৰটো ইয়াত দি দিবা। নেম অফ, নেম অন আই ডি, আই ডি কাৰ্ডখন নামটো দিবা। তাৰপিছত এনৰোলমেণ্ট, আধাৰ, যদিহে আধাৰ কাৰ্ড আছে ইয়েছ দিবা, যদিহে নাই ন' দি দিবা। তাৰপিছত আধাৰ কাৰ্ড যদিহে আছে তেতিয়াহ'লে আধাৰ কাৰ্ডৰ নামটো ইয়াত ফিল আপ কৰি দিবা, নাম্বাৰটো। তাৰপিছত এনৰোলমেণ্ট, তোমালোকৰ ছিগনেচাৰ অফ দ্য হেড ইনষ্টিটিউশ্যন উইথ চিল, তোমালোকে এইখিনি কৰিব নালাগে। ৰিকমেণ্ড এমাউণ্ট কিমান দিব, এইখিনি কিমান দিব, এম এল এজনে কিমান তোমাক টকা দিব সেইটো এম এল এজনে হেৰি কৰিব। তোমালোকে চিল অফ ছিগনেচাৰ এইটো হেড এইখিনি কৰিবা। তাৰপিছত ডিক্লেয়াৰেশ্যন, আই হেয়াৰ বাই, এইখিনি জানাই সকলোৱে। ডেট প্লেচ, তাৰপিছত যিজনে এপ্লাই কৰিব তেওঁ ছিগনেচাৰটো ইয়াত দি দিব লাগিব। এইখিনি এম এল এজনে কৰিব, এইটো ফিল আপ এম এল এজনে কৰিব। তোমালোকে এইখিনি খালি ছিগনেচাৰ দিবা, ডেট প্লেচটো বঢ়াই দিবা।
এতিয়া আহিল তোমাৰ ডকুমেণ্ট। এতিয়া তোমাৰ ডকুমেণ্ট কি কি লাগিব, উৰবান এৰিয়া মিউনিচিপালিটি এম চি মিউনিচিপালিটি কৰ্পৰেশ্যন এম বি, এইখিনি তোমালোকে কি কি দিব লাগিব ডকুমেণ্ট। ট্ৰেডিশ্যনেল লোকেল বডি ভি চি ডি ভিলেজ ডেভেলপমেণ্ট কমিটিৰ ফালৰ পৰা আনিব লাগিব তোমালোকে কিছুমান বস্তু। তোমালোকে 10 ডিগ্ৰীত এক্টিভ ইণ্ডিয়ান মোবাইল নাম্বাৰ, তোমালোকে মোবাইল নাম্বাৰ দিব লাগিব এটা এটা, আৰু এছ এম এছ আহিব তোমালোকৰ এটা কণ্টেক্ট কৰিবলৈ, মোবাইল নাম্বাৰ নাইবা এছ এম এছ দিব, তোমালোকক মোবাইল নাম্বাৰ এটা দিব লাগিব। তাৰপাছত আহিল তোমালোকে একাউণ্ট হোল্ডাৰ নেম, একাউণ্ট হোল্ডাৰ নেম দিব লাগিব। তাৰপাছত এতিয়া ডকুমেণ্ট, তোমালোকে ডকুমেণ্ট কি কি দিব পাৰি এইচ এছ এল চি কাৰণে, এইচ এছ এল চি মানে তোমালোকে ক্লাছ 10, এইচ এছ এছ এল চি মানে ক্লাছ 11ৰ পৰা 12 হায়াৰ ছেকেণ্ডেৰী কোৰ্চটোত, ইউ জি পি জি ভকেচনেল ডিপ্ল'মা, ইউ জি ইউ জিত পঢ়িছা যদি তোমালোকৰ বি কম বি এ বি টেক বি বি ই বি চি এ সকলোৱে এপ্লাই কৰিব পাৰিবা এইটো। তাৰপিছত তোমালোকৰ ডকুমেণ্ট, মেইন ডকুমেণ্টখিনি এতিয়া আহিছে, তোমালোকৰ মেইন ডকুমেণ্ট লাগিব পান কাৰ্ড, পাছপোৰ্ট, ভোটাৰ আই ডি, ড্ৰাইভিং লাইচেঞ্চ, এনৰেগা, জব কাৰ্ড, ফটো আই ডি ইছ্যুড বাই ৰিকগনাইজ এডুকেশ্যনেল ইনষ্টিটিউশ্যন, চাৰ্টিফিকেট অফ আইডেণ্টি হেভিং ফটো ইছ্যুড বাই গেজেটেড অফিচাৰ, এড্ৰেছ কাৰ্ড তোমালোকৰ, এইখিনি যিকোনো এটা ডকুমেণ্ট হ'লেই হৈছে তোমালোকৰ। ইয়াৰ পৰা যিকোনো পান কাৰ্ড হওক বা পাছপৰ্টে হওক, ভোটাৰ আই ডি, ড্ৰাইভিং লাইচেঞ্চ, তোমালোকে এইকেইটা ডকুমেণ্টৰ ভিতৰৰ পৰা যিকোনো এটাই হ'লেই হৈছে তোমালোকে এপ্লাই কৰিব পাৰিবা। তোমালোকে এইখিনি ফিল আপ কৰিব নালাগে, এইখিনি এম এল এজনে ফিল আপ কৰিব ফৰ অডাবল এম এল এছ ৰেকৰ্ড। তোমালোকে এতিয়া ফৰ্মখন ক'ত জমা দিব লাগিব, তোমালোকে এম এল এজনৰ ওচৰত যেতিয়া চহী কৰিব যাবা, এম এল এজনে ৰাখি দিব পাৰে, যদিহে নাৰাখে তেতিয়াহে তোমালোকে ক'ত জমা দিব লাগিব, তোমালোকৰ তোমালোকক এম এল এজনে কৈ দিব ক'ত জমা দিব লাগিব, তেওঁৰ হাতত নাম কৈ দিব তেওঁলোকে, তেতিয়া তুমি তাত গৈ সেই মানুহজনৰ হাতত দি দিবা। তো বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদিহে ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এইটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো প্ৰেছ কৰি দিব। বন্ধু বান্ধৱীসকল, এইটো কাৰণে কৈছোঁ শ্বেয়াৰ কৰিবলৈ, তুমিও পাইছা, তুমি আনকো সহায় কৰা তেওঁ পাবলৈও। আজিলৈ ইমানেই আছিল, থেংক ইউ।